নমস্কাৰ মই ভাস্কৰ আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছো OnePlus 6T ফোন 1 তাৰিখে লঞ্চ কৰিছিলে আজি আহি পালে 5 নৱেম্বৰ 2018 চন 6GB RAM আৰু 128GB ইন্টাৰনাল মেমৰি দাম হ'ল 37999 টকা অৰ্থাৎ 38000 লৈ এটকা কম ইউটিউবৰ টকাৰে কিনা সম্পূৰ্ণ গতিকে বক্সটো খোলো সপোনৰ ফোন কি আছে ভিতৰত চাও আৰু বহুতে ধুনীয়া ফোন বুলি মোৰ বিশ্বাস গতিকে আহক ভিডিওটো আৰম্ভ কৰো OnePlus community jot ase a collection eta community create korise aru 60 buli code likha ase sauk yat likha ase OnePlus 60 orthat 6GB RAM o likha ase aru likha ase 128GB buli gotike sauk gotike ahok box tu khuli saw OnePlus 60 ki dhuniya eta packet khuli disu আৰু ইয়াত চাওক ইয়াত গুটে ডিটেইলছ বু দি দিছে যে কিমান দাম কোৰ পৰা বনাইছে ইয়াত দি দিছে যে কি বস্তু আছে ইয়াত মানে মোবাইল ফোনটোৰ লগতে ইয়াত আছে মানে গুটেখিনি কনজিউমাৰ কেয়াৰ কোড আছে টল ফ্ৰী নাম্বাৰ কোড আছে এভৰিথিং ইয়াত দিয়া আছে ইয়াত কি প্ৰডাক্ট ডিটেইলছ ইয়াত পেকেটটো লগত আহিছে দি দিছে লগতে Oppo মোবাইল ইণ্ডিয়া প্ৰাইভেট লিমিটেড ইয়াত ম্যানুফ্যাকচাৰ্ড কৰিছে আসলতে নেজানো কিয় ইয়াত Oppo wordটো লিখা আছে গতিকে পেকেটটো খুলিছে Now this is the phone A2 phone OnePlus 6T গটিকে ইয়াত খলুতে হাবধান সম্পূৰ্ণ ইয়াত লকৰ মাজত আছে এটো তাৰ পাছত বক্সটোত কি আছে দেখুৱাই দিছো চাওক বক্সটোত ডেছ চাৰ্জাৰ দিছে ফাষ্ট চাৰ্জিংৰ কেপাসিটি এটা চাৰ্জাৰ দিছে ডেছ চাৰ্জাৰ আৰু USB কেবল দিছে আৰু লগতে দিছে ইয়াত যেটো C টাইপ চাৰ্জাৰ আছে আৰু C টাইপ হেডফোন জেক আছে গটিকে ইয়াত 3.5mm লৈকে কনভাৰ্ট কৰিব পৰা এটো এটা দিছে আৰু লগতে ডেছ চাৰ্জাৰ এডাপ্টাৰ আৰু এইখিনি ভাগৱত গীতা কিৰা কুৰান ইনভিটেশন লেটাৰ দিছে যে CEO পৰা এটা ইনভিটেশন লেটাৰ বাকি পেকেট একো নাই তাৰ পাছত ইয়াত বুধ হয় ভিতৰত কিবা কিবি দিছে ভিতৰত কিবা কিবি দিছে মানে ওয়াও আপোনাৰ ইয়াত দিছে এখিনি মেনুৱেল খিনি দিছে নখুলু মেনুৱেল খিনি লগতে এটা ট্ৰান্সপাৰেন্ট যেটো আপোনাৰ কভাৰ দিছে গতিকে আৰু ইয়াৰ ভিতৰত আছে নি চাইছো নাই একো নাই আৰু এতিয়া ফোনটো উলিয়ালো চাওক কি ধুনীয়া এটা ফোন কি ধুনীয়া সুন্দৰ ফোন এটো আপোনাৰ মিৰৰ ব্ল্যাক মই লৈছো ইয়াত কোনো ট্যাপ হেৰি নাই ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ নাই ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ স্ক্ৰিনতে আছে ডাইৰেক্ট আপুনি ইয়াত এনেকৈ টাইপ কৰিলে ফিংগাৰপ্ৰিন্ট স্ক্যান কৰি হৈ যাব ফেস আনলক আছে আৰু বিভিন্ন ফেসিলিটিজ আছে গতিকে ৰিভিউটো ইয়াৰ যি কেমেৰা কোৱালিটি লগতে ইয়াৰ কি ফাংচন স্পেশাল মই ভাল পালো সকলোখিনি মই বেলেগ এটা ভিডিঅ'ত দিম বুধ হয় এসপ্তাহৰ পাছত অহা মঙ্গলবাৰে দিম যেতিয়া টেক টিউজডে থাকিব তেতিয়া এসপ্তাহ ইউজ কৰি মই কি পালো কি আছে মই সকলোবোৰ আপোনালোকৰ আগত দাঙি ধৰিম গতিকে মই ফোনটো সেটিংস কৰো এভৰিথিং কৰো গতিকে আশা কৰিলো এই যি ভিডিওটো ভাল পালে যদি ভাল পালে লাইক এটা কৰিব শেয়াৰ কৰিব যদি সাবস্ক্ৰাইব নাই কৰা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মই এনেকুৱা ভিডিও নহয় বেলেগ ভাল ভিডিও লৈ আনো গতিকে ধন্যবাদ জয় অসম